Good morning, friends. Welcome to a new blog. As a blog to start course Saturday, July 30th. Aru amar professor ni ekdom kitab loi boise aru pale ki bara khai ase ki khai ase like her mai bonaise like her aru apnalok jene kali koisilu je duta special recipe aji bonabole try korim mai eta bonale hetu moi dekhoi disu ki bonaise etu mai bonaise like her di mas aru moi ki bata bonaise etu okoman bisot hoi jo bisot mai apnalok dekhon aru shilong pra eta special bostu anisilu duta special bostu hetu dali apia moi মই নহয় একচুৱেলি মায়ে বনাব মই মাক ৰেডি কৰি দি আছো তো মই দেখুৱাই দিওঁ মোৰ বস্তুটো কি নহ'লে এনেকুৱা পাস্তা আছে আৰু ইয়াৰ লগত ইনগ্ৰিডিয়েণ্টটো হ'ল ফ্ৰেছ বেম্বু শ্বুট চ' এই দুটা বস্তু দি মাতাজীয়ে বনাব আচাৰ নো বিচাৰ এতিয়া কাটিবলৈ ভয় লাগে নহয় কেচি লৈছোঁ কাৰণ ৰাহিকো চুই থাকোঁ যে কেচি দি কাটি পেলাই ইয়াতে থ'ম এইটো হ'ল খানা নোথোৱা বস্তু কাৰণ ইয়াৰ ভিতৰত দুটা টেমা ভৰোৱা হয় চ' এইটো একদম চেফ চ' ইয়াতে এইখিনি কাটি থওঁ তাৰপিছত ইয়াতে এইখিনি কাটি থওঁ সেইটো মায়ে জানিব কি কৰিব আজকালা বিছটা বস্তুখিনি মানে একদম কোৱালিটি মানি গৈছোঁ ভোট জলকীয়াখিনি এই এইটোত থৈছোঁ ইয়াৰ পৰা যদি মই এনেকৈ তলত থৈ সেই পেটৰ লেভেলত থৈ পেলাই যদি থৈ দিওঁ একদম চকুত ধৰি যায় আম জ্বলা আৰু বেম্বু শ্বুটটো ইমান ফ্ৰেছ মানে একদম এই যে ডাব নাৰিকল পায় যে ডাব নাৰিকলৰ নিচিনা একদম ফ্ৰেছ কিন্তু এইটো ফাৰ্মেণ্টেড হয় টেঙা টেঙা টেষ্ট এইটো বস্তুটো ইমান ফ্ৰেছ হৈ আছে নহয় একদম কোমলীয়া ডাব নাৰিকলৰ নিচিনা চ' ইমান ফ্ৰেছ নাৰিকল মই চৰি ইমান ফ্ৰেছ বেম্বুশ্বুট মই কেতিয়াও ইয়াতে বজাৰত বিচাৰি পোৱা নাই আমাৰ ইয়াতে অসমত বিৰাট ভাল লাগিছে এইটো যে কি মজা আচাৰ হ'ব নহয় ঐ হৈ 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 ঐ হৈ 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 ঐ নমক চমক নমক চমক মাই ফ্ৰেণ্ড গাহৰি টু হি হে মেৰা লাহৰি এইটো হ'ল মোৰ স্পেচিয়েল লাই হওক এটি গাহৰি মাংস অকণমান ফুটজুলকৈ দেখিছোঁ কিবা দরকার আছিলে কিনিবলে সেই কারণে শপিং করি আছে ইমান টেনশনত দেখিছে যে এইটো বেলেগ টেনশন নহয় এইটো কাপোৰ বিচাৰি পোৱা নাই সেইকাৰণে টেনশন ৰুদ্ৰাক্স মলত পেণ্টালুনত আহিছে পেণ্টালুনত আহি পেলাই কাপোৰ বিচাৰি পোৱা নাই এতিয়া মই ফ'ল' কৰি আছোঁ মোৰ কাম ফ'ল' কৰা ইমান গৰম ইয়াতে একদম ৰুদ্ৰাক্সৰ পৰা ওলোৱাৰ লগে লগে অৱস্থা বেয়া গৈছে সেইকাৰণে দুইজনে আইচক্ৰীম লৈছোঁ মেংগো আৰু ব্লেক ফৰেষ্ট সেই এটাপটি একো কিনিলে বহুত বিচাৰিলে একো বিচাৰি নাপালে পচন্দ নহ'ল এনিৱেজ এতিয়া আমি পাৰ্কিঙত আহিছোঁ বাই এইখিনি বনি গ'ল স্পেচিয়েল ভোট জলকীয়া বাঁহগাজৰ আচাৰ কি ধুনীয়া গোন্ধাই আছে কিতাপ ফোন আৰু খাৰু এপাত থোৱা হৈছে কি চুব এতিয়া চাওঁ অকণমান ওচৰত দিওঁ যে চুবলৈ সুবিধা হয় দে যোৱা কোনটো লাগিব তোমাক খাৰু লাগিব সোণৰ খাৰু গুড মৰ্ণিং ফ্ৰেণ্ডছ আমাৰ ব্লগটোত মাজতে দুদিনমান গেপ লৈছিলোঁ আৰু কণ্টিনিউ কৰিছোঁ ডাইৰেক্ট ফ্ৰম তেজপুৰ এইটো চাওক ৰিয়ান বাবা গুলুটো গুলু এইটো গুলু গুলুটো ধুনুকে শুই আছে আৰু ইফালে আমাৰ ৰাহি মাইনা মামাকৰ লগত খেলি আছে জয়নাদু খেলি আছে নেনু নেনু আৰু মই আমাৰ ব্লগটো চাই আছোঁ আৰু তাপ্তিয়ে আৰ্বান কোম্পানী বন্ধ কৰাৰ ধান্দা লগাইছে
অকলে আর্বান কোম্পানির গোটেই কামখিনি করে আছে মানে দেখো কেনকে সেটাই পুরো আর্বান কোম্পানি বন্ধ করে দিব দেই আর্বান কোম্পানির ডেঞ্জারত আছে সব গোটেই আলমারি অকলে খালি করে এইবর সব সাফ চিকুণ করেছে এই সব বস্তুবর আর এফালে টেবুল খন একটা গ্লাসর দোকান বনাই দিছে শোকেস তো হই তারপর এইবর উলিয়াছে শোকেস তো হই তারপর অকলে লৈ আহি পেলে ইয়াতে থৈছে সো কোনোবাই যদি আর্বান কোম্পানিক মাতিম বলে ভাবি আছে একেখিনি পয়সা তাত্ত্বিক মাতি দিলে বেশি সোনকালে করে দিব একদম সুপার ফাস্ট চিক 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 শক্তিমান এজনী মোবাইল চাই ইমান ভাল পায় নিজৰ মুখখন মোবাইলত চাই আছে ক'ত গ'ল তোমাৰ মুখখন চোনা টপিকে নিচে কন হে টপিকে নিচে রাহি মাইনা হে নানু টুপি তো সাথে ডাঙর হয়েছে টুপি তো থাক খাই গেছে টুপি টুপি ফুটিতে খেলি আছে ছবিটা উলিয়ে দিয়ে অকমান ছবিটা অকণমান উলিয়াই দিয়া আকৌ থাকি দিয়া এই দিয়া এই দিয়া ভৰিখন যে মাৰিয়ে থাকে আকৌ চকুটো উলিয়াই দিয়া ঢাকি দিয়া মোৰ বঢ়িয়া ছাবস্ক্রাইবার এটা আছে ইয়াতে মোৰ ছাবস্ক্রাইবার এই মোৰ সব ভিডিও চাই থাকে আৰু কেইদিনমান পিছত এইজনীকো দেখুৱাম এইজনী এতিয়া বুজি পোৱা হোৱা নাই এতিয়া নিজৰ ব্লগে বেলেগ মোবাইলত চাই আছো ভাল লাগিছে আৰু এই বঢ়িয়া আৰ্ট কৰিছে অলপ আগতে আপোনালোকক অকণমান পিছত দেখুৱাই দিম কি আৰ্ট কৰিছে মানে আৰ্টৰ বহীখন থাকিলে এখেতে জুনিয়ৰে এইখন একেবাৰে যিহেতু ল'ৰা ডাঙৰ হৈছে তাৰ কাৰণে আজি কইনা চাই আহিছো জামুগুৰিত ন তাই বিয়া দিব লাগিব ইণ্ডিয়ান ফ্লেগ আৰু এখেতে পুৰা ব্লগ চাই আছে মন দি পেলাই ৰিয়ান আৰু ৰাহিৰ বেলেগ লেংগুৱেজত কোড লেংগুৱেজত কথা পাতি আছে দুইটাই ইহঁতৰ কনভাৰ্চেশ্যন চলি আছে হাঁহি আছে এজনীও হাঁহি আছে ইও কিবা কৈ আছে হেল্ল' আজি আমি অকণ বজাৰ ফুৰি আছিলোঁ কিবা কিবি বস্তু কিনিব আছিলে সেই মোনাখনত আছে লোহাৰ কেৰাহী আমাক দৰকাৰ হৈ আছিলে প্লাছ মোৰ চচমাটো অকণমান প্ৰব্লেম হৈ আছিলে চ' চচমা এইটো চচমা ৰিপেয়াৰ কৰি পেলাই বেলেগ এটা গ্লাছ লগালোঁ আৰু ভাল অকেজনৰ কাৰণে নতুন চচমা এযোৰ ল'লোঁ আৰু আমাৰ গুনু মাইনাক এইযোৰ গিফ্ট দিছে চচমাৰ দোকানজনে ইমান ভাল তেওঁ
কি আছিল, নয়নজ্যোতি অপটিক্যালস ন, নয়নজ্যোতি অপটিক্যালস, বহুত পুরনা নয়নজ্যোতি অপটিক্যালস, বিরাট ভাল দেই ব্যবহার পাতি। এবার মই ফার্স্ট ললো, ফার্স্ট কাস্টমার, মানে ফার্স্ট টাইম কাস্টমার তেওঁলোকৰ, বহুত ভাল লাগিলে। আগরবার মই বঙাইগাঁওত বনাইছিল, তো তাতে মানে ফ্রেমটো মোৰ 1200 নে 1300 লৈছিলে। এবার কিন্তু সেম কোয়ালিটি ফ্রেমটো মোৰ বহুত কম ললে, কিমান ললে নকওঁ, কিন্তু মানে আধাতকৈ কম ললে। সো তেনেকুৱা কথা। আর এই গুডুমাজনীক আমি মানে এতিয়া অকমান ফুৰাই ফুৰাই তাৰপিছত ঘৰলৈ যাম আৰু, কিন্তু মাজতে পেণ্টালুন সোমাম বুলি ভাবিছোঁ, তাপতে অকণমান কিবা কাপোৰ এটা চাব বোলে। সো তালৈকে গৈ আছোঁ আৰু এতিয়া আমি ধুনীয়া জেগা পাইছোঁ, এয়া চিনি পাইছেনে, পদুম পুখুৰী। সো পদুম পুখুৰী পাৰ হৈ গৈ আছোঁ, এতিয়া পুলিচে ধৰাৰ আগতে মই মোবাইলটো অফ কৰোঁ। বাই, কি হ'ল তোমাৰ কান্দুৰা? গুড মর্নিং ফ্রেন্ডস, আজি আগস্টের 6 তারিখ, ৰাতিপুৱা, ঠিক ৰাতিপুৱা হৈ থকা নাই, এতিয়া 11টা বাজিব হৈছে আৰু মই হেৰি হৈছোঁ, কাৰণ মই গুৱাহাটীলৈ যাম আজি। কালি একচুৱেলি মোৰ ট্যুৰ আছে এটাত, চ' ট্যুৰৰ কাৰণে ছানডে হ'লেও মই কালিয়ে যাব লাগিব, যাতে প্ৰিপেৰেশ্যন কৰিব পাৰোঁ পৰহিৰ কাৰণে। চবতকৈ মোৰ বেছি দুখ লাগিছে কিয় জানেনে, জান মাইনাজনীক এৰি থৈ যাব লাগিব মই ইমান দিনৰ কাৰণে, মোৰ একদম দুখ লাগিছে। আৰু লগত এতিয়াতো আৰু জান বাবাটো আছে, ধুনু ধুনু দুটা আছে, নাংগু পুংগু হৈ শুই আছে দুইটা, দুইটাকে এৰি যাব লাগিব। সো এতিয়া 11:30 বাজিছে, মই ভাত পানী খালোঁ, ধুনীয়াকৈ মাটনেদি ভাত খাই ললোঁ, লগত লগত মাছো আছিলে সৰু মাছ, আৰু এইবোৰ খাই ললোঁ। আৰু ডাঙৰ মাছ মোক ৰাতিৰ কাৰণে বনাই দিছে 2 পিচ, ৰাতি আৰু কালি ৰাতিপুৱা হৈ যাব। আৰু ইয়াক অকণমান টেনশ্যন দিছিলোঁ, তাপ্তি আৰু মাইনাক লৈ যাম বুলি অকণমান মুখ খোলাই আছিলে, এতিয়া গম পাই গ'ল বাৰু ইহঁতে নাযায় বুলি। আৰু ৰাহি শুই গ'ল, চ' বাই বাই দিবলৈ নোৱাৰিলোঁ তাইক, এনেকৈ বাই বাই দিব লাগিব, তোমাকে বাই বাই দিব, বাই। তো মোৰ দেৰি হৈ আছে, মোৰ গুৱাহাটীত গৈ পেলাই কাম আছে, সেইকাৰণে আজি যাওঁ, নহ'লে মই কালি ৰাতিপুৱা ইয়াৰ পৰা ডাইৰেক্ট ওলাই গ'লো হয়। তো এতিয়া গৈ থাকোঁ, আশা কৰিছোঁ এই ব্লগটো আপোনালোকৰ ভাল লাগিলে, আৰু যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্টত জনাব কোনোবা পালে। যিসকলে প্ৰথমবাৰ আমাৰ চেনেলটো ভিজিট কৰিছে, প্ৰথমবাৰ আমাৰ ব্লগ চাই আছে, প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। চ' আকৌ এটা এক্সাইটিং ব্লগ লৈ পেলাই অতি সোনকালে দেখা হৈ আছে, মষ্ট প্ৰবেবলি আগৰতলাৰ পৰা। টিল দেন ষ্টে হেপী, ষ্টে ব্লেছড এণ্ড ষ্টে চেফ, বাই বাই। তুমি ক্লিপছ দি থাকিবা মোক ইয়াৰে স্পেচিয়েল, ইয়েছ, চ' বাই বাই, বাই বাই।